प्रिय बंधु बान्धवी सकल आज ब्लग तो आरम्भ करिछो मय महाबाहु ब्रह्मपुत्र माजर पर बगीबिल दलंग पार देखा दी आपको और ये डिब्रुगढ़ जी पार बगीबिल दलंग खूब अपूर्व सुंदर सकोले चाहिए आम आज गई आसो एन खूब डांगर सभा विहु कृष्टि परिषद कार्यनिर्वाहक केन्द्रीय कार्यनिर्वाहक सभा अनुषित आज शिवसगर सपेखाटी और आमार एकदम चिनाकी मुख डॉक्टर अमरेन्द्र गगोई सार विहुनाम बरपेरा सस्ता और बहुत बिल्कुल विशेषण आए आपको मैं पीछे गोटे जाना आम जो आरम्भ करूँ और भर दोगी एकदम आम गवेशक बुलिए कैसा मैं आम दिव्यज्योति बैदे और माय बैदे आज सकते भल्क देखा बोलो आम जो आरम्भ करूँ और आपल आशा कर भिडिओ चाय बोलो आम आरम्भ कर सांघातिक रोड दी आसे अकमान नाम गंतव्य स्थान पाले बेसि समय ना डिपो एट सोमालू अक तल भर लल गए भिडिओ चाय और जिस नतुनक आशा कर चेनेल तो सबसक्राइब कर लो जो मैं अपना मोर जीवन पाए थका जब अभिज्ञता सभी आगत शेयर कर पारो और मैं आगते कैसा जो मैं सदा अपना खोजो एक थको विचार सहे आपल मोर अभिज्ञत शेयर कर खोजो बहुत बेसि रोड दी से गई थको बोलो फाइनल डेस्टिनेशन पाए गलो नाहरकटिया महाविद्यालय क्षमा कर सपेखाटी महाविद्यालय तारे ये जी আছে তাতে আমার অনুষ্ঠান আরম্ভ হব মিটিংখন সাজি কাছি ললো বিহু বিষয়ে যেহেতু আলোচনা হব অকমান জাতীয় সাজ করে ললো আর বাকি সকলো সাজু হয়ে আছে গুয়াহাটির প্রতিনিধি সকল আহি আছে পাবহি এতিয়া ডক্টর দীপেন দাস আহি আছে সকলোরে লগত কেনেকুৱা হয় মিটিংখন মিটিংখন গোটেখন না দেখাম আপনা লোক তারে অকমান ক্লিপ যি পারো আপনা দেখাবলে যত্ন করিম ভিডিওটো চাব আর জাতীয় কৃষ্টিটোর লগত অকমান মানে সহযোগ করবলে পাইছো অংশগ্রহণ করবলে পাইছো হে নিজকে ধন্য মানিছো আর সকলোর দায়িত্ব আছে আমি বেয়াখিনি আঁতরে ভালখিনি সকলোই লব লাগিব সকলোই দিহা পরামর্শ লৈ আমি আগবাহিব লাগিব বিহু যেটা আমার বুকুরা মুঠু বিহুক আমি খুব শুদ্ধ পথত আগুয়া লৈ যাব লাগিব তার কারণে আমি আগবাহিম আর আসল কথা আপনার আর একটা কথা কম ইয়াত আজি অসমৰ দুটা বহুত বলিষ্ঠ কণ্ঠ উপেন নেওগ স্যার আর হেম গগৈ স্যারও আছে অলপ আগত দেখালো আপনার আমার অমরেন্দ্র গগৈ স্যার থাকার কথা আর বাকি আহি আছে বিহুক লৈ ব্যস্ত বহু মানুষ আহি আছে দেখাম এই জন হেম গগৈ স্যার স্যারক আমি স্যারের মন্তব্য লম অল্প পাছত আপনার দেখাই থাকিম সকলখিনি প্রিয় বন্ধু সকল এয়া মোর লগত আছে আমার অসমৰ এটা সম্পদ হেম গগৈ স্যার বিহু বুলি ক'লে মই যেতিয়া পা লগ পাইছো বিহু বুলি কোৱা লগে লগে হেম গগৈ স্যারলে মনত পৰে আপোনালোকে আপাহতে হেম গগৈ স্যারক কণ্ঠটো অকণমান শুনাই দিওঁ দেখিছে না মানুহজন দেখাত কিমান বয়স যেন লাগিছে আৰু মাতটো শুনি চাওক এবাৰ ঐ মোৰে বহনা ঐ হালি জালি টোপনি ধৰে বহনা ঐ কুলিৰ মাতে টোপনি ভাঙে বহনা ঐ ঢোলৰ মাতে পেপাৰ মাতে বলিয়া কৰে মোৰে বহনা ঐ অতি কৈছেনে মোৰে বহনা ঐ মুগাৰে মুহুৰা ঐ মোৰে বহনা ঐ অতি কৈছেনে মাকো বহনা ঐ হালি জালি টোপনি ধৰে বহনা ঐ কুলিৰ মাতে টোপনি ভাঙে বহনা ঐ ঢোলৰ মাতে পেপাৰ মাতে বলিয়া কৰে স্যার এইবিলাক জাতনাম নহয় জানো জাতনাম এইবিলাক জাতনাম সঁচাকে আমি হেৰাই যাবলৈ দিব নোৱাৰো এয়া হেম গগৈ স্যার আছে আমি এখেতলোকৰ পৰা লবলৈ যত্ন কৰি আছো আমি আপোনালোকক দি যাম মোৰ এই ইউটিউব চেনেলৰ মাধ্যমেৰে স্যার আমাৰ অসমবাসী যিসকল নতুন প্রজন্ম বিহুটো জিয়াই রাখবর কারণে আপনি কেনে ধরনের আহ্বান জানাব এবার অকনমান কই দিয়ে খুব ছুটিকে প্রকৃততে বিহুটো তো এটা বহু ধরনের বিজতরিয়া হয়েছে এই হব নালাগিছিলে হয়ে গেছে আর মানে কালক্রমত উপায়তো নাই আমি পরাপক্ষত বিহুর আমার তিনটা পরিবেশ্য কলা সেই তিনটা পরিবেশ্য কলা হয়েছে গৃহস্থর চোতালের মাঙ্গলিক অনুষ্ঠান হুঁচৰি গছতলর গাভৰু বিহু আর ডেকা গাভৰু মুকলি বিহু আমি যিমান পাৰো সংযম হয়ে এই অনুষ্ঠান এই অনুষ্ঠান কিটা জিয়াই রাখিব লাগে অনুষ্ঠানটো ভাগে ভাগে জিয়াই রাখিব লাগে সময় হেম গগৈ স্যার বহুত দীঘলীয়া মন্তব্য আপোনালোকক জানাম আর এতিয়ালে সদ্যহতে সামৰিছো আমি ভিতর মিটিংখন আৰম্ভ হ'ব লৈছে তালে যাওঁ তাৰ পৰা আপোনালোকক জানাম বাকিখিনি অংশ ঠিক আছে ধন্যবাদ ধন্যবাদ
বন্ধুসকল মিটিংখন সামৰিলোঁ। বহুত দেৰি থাকিলোঁ, গৰমো হৈছে বহুত, আৰু ইয়াৰ ৰাইজে এতিয়া ফটো লৈ আছে। বহুত ধুনীয়া কথা কিছুমান আলোচনা হ'ল, বহুত কথা শিকিলোঁ আজি। আৰু বিহু কৃষ্টি পৰিষদৰ তৰফৰ পৰা মুখপাত্ৰ সকলোখিনি জনাব, মই গোটেই ভিতৰলৈ নাযাওঁগৈ, কাৰণ এইটো মানে কিছুমান নীতি নিয়মৰ মাজত থাকিব লাগে যিহেতু। আৰু পিছৰ পৰ্যায়ত আমি এটা খাবলৈ যাম, কিবা এটা খাই লওঁগৈ, মেবি ভাতে কৈ আছে, ভাতটো খাই লওঁগৈ, তাৰপিছত আমি যাত্ৰা পথৰ দুই এক দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বন্ধুসকল মিটিং শেষ কৰিলোঁ, আৰু এয়া ডক্টৰ দীপেন দাস সদায় আপোনালোকে টিভিত দেখি থাকে, আমাৰ অমৰেন্দ্ৰ গগৈ ছাৰ বাইদেউ আছে, এয়া উপেন নেওগ ছাৰ আছে। এবাৰ আমি ভাত খাবলৈ গৈ আছোঁ, ভাতটো খাই লৈ তাৰপিছত কি হয় আপোনালোকক দেখাই আছোঁ। উপেন নেওগ ছাৰে গোটেইখিনি আয়োজন কৰিছে, কি খুৱাইছে আপোনালোকক মই ভিডিঅ' যোগে দেখাই আছোঁ। ব'লক এতিয়া ভাত খাই লওঁ। ইউটিউব চেনেলত আজি সোণত খোৱা চাই আছে আমাৰ ডক্টৰ অনিল শইকীয়া ছাৰ, সকলোৱে চিনি পায়, আৰু অনুৰাগকো চিনি পায়। কি ক'ম ছাৰ, আজি মিটিংখনত কেনেকুৱা লাগিলে? অকণমান বিৰাট ভাল লাগিলে, সকলোকে লগ পালোঁ। আজি টাইৰাইদেৱে বৰ সুন্দৰকৈ পৰিচালনা কৰিলে, একেবাৰে তেজপুৰৰ পৰা আহিছে, নলবাৰীৰ পৰা আহিছে, সকলোকে লগ পালোঁ, বহুত ভাল লাগিলে। ধন্যবাদ ছাৰ, আপোনাৰ আশীৰ্বাদ আমাক লাগিব, আমি যাতে বিহুৰ পথাৰখনত ধুনীয়াকৈ কাম কৰি যাব পাৰোঁ, আপুনি আমাক গাইড কৰি যাব বুলি আশা ৰাখিলোঁ। আপোনাৰ দীৰ্ঘায়ু কামনা কৰিলোঁ ছাৰ, লগ পাম, আকৌ লগ পাম। হয় ছাৰ, মই এতিয়া ভাতকেইটা খাই লওঁ, এয়া সকলোৱে খাই আছে। আমাৰ অসমীয়া এখন থালি মাছ দিছে, মোলৈ আহিব, মোৰ মাছ আহি পোৱাহি নাই, মাছ খাই লওঁ, তাৰপিছত আপোনালোকক যাত্ৰা পথৰ সাক্ষী কৰিম। শেষ মুহূৰ্তত এই গোটেই মিটিংখনৰ একদম মানে গুৰি ধৰোঁতাজন উপেন নেওগ ছাৰ আছে, হাবে হাতীৰ সম্পদ আৰু অসমৰ সম্পদ আচলতে বিহুৰ কাৰণে। তেখেতৰ মুখেৰে অকণমান বিহু নাম এষাৰ শুনো আৰু ব্লগটো সামৰিম। ঐ আজি কালি নীলা চিয়াহি কিনো আছে কাম, ঐ কিনো আছে কাম, ঐ মৰম দিয়া যদি ঘৰলৈকে যাওঁ, ঐ অহা বছৰ বহাগত টোপোলা পেলাম, ঐ টোপোলা পেলাম, ঐ অনামি কাঙলিতে আঙঠি পিন্ধাম, হাই ঐ আঙঠি পিন্ধাম। নমস্কাৰ ছাৰ, এনেকুৱা ধৰণৰ নাম আমাক লাগিব, আপুনি দি থাকিব লাগিব। দীপেন দাস ছাৰ, খুব ভাল লাগিলে আজি আপোনালোকৰ পৰা, বহুত শিকিলোঁ, আৰু শিকিবলগীয়া আছে, আমি ধন্যবাদ। আৰু সকলোকে ধন্যবাদ জনাইছো, খাপে খাতি সদ্য হলে বিদায় জনাইছো, আৰু পৰৱৰ্তী পৰ্যায়ত লগ পাই থাকিম বিহুৰ এই মঞ্চখনৰ জৰিয়তে। আপোনালোকে অহাৰ কাৰণে আমি বহুত উপকৃত হৈছো, ধন্যবাদ। ভালে কুশলে ঘৰলৈ যাওক, ভাল, ঠিক আছে, ঠিক আছে, সকলোৰে মংগল কামনা কৰিলো দিয়ক। বন্ধুসকল, আপোনালোকক কৈছিলো যে মই মোৰ ভিডিঅ'টো সমাপ্ত কৰিম, যাত্ৰা পথৰ অকণমান দেখাম বুলি। শেষৰ অংশলৈ আহিছো, আৰম্ভ কৰিছিলো মহাবাহৰ বুকুত বগীবিল দলঙৰ ওপৰত, আৰু শেষ কৰিছোঁ এয়া বগীডিঙৰ ওপৰত শেষ কৰিব খুজিছোঁ। এয়া বাইদেউ দুগৰাকী থাকিলে আমাৰ লগত, মই একবাৰ আপোনালোকক দেখাই দিওঁ ওচৰৰ পৰা। আমাৰ মায়া বাইদেউ আৰু দিব্য বাইদেউ, আজি কেনেকুৱা লাগিলে? ভাল লাগিলে, বহুত ভাল লাগিলে। এই বগীডিঙৰ দৃশ্যটো সঁচাকৈ খুব ধুনীয়া, নহয়নে? বগীডিঙৰ ওপৰৰ পৰা আমি ব্ৰহ্মপুত্ৰত আৰম্ভ কৰিছিলোঁ, বগীডিঙত শেষ কৰিছোঁ, আৰু সকলোকে আশা কৰিম আমাৰ মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, পাৰিলে শ্বেয়াৰ কৰি দিব যাতে বেলেগেও চাবলৈ পায়। মই আপোনালোকক বাৰে বাৰে কৈ থাকোঁ যে মই আপোনালোকৰ লগত থাকিব বিচাৰোঁ, আৰু এনেকৈ জীৱন পথত পাই যোৱা অভিজ্ঞতাবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খোজোঁ। শেষত আমাৰ সেই মহান ব্যক্তিজন আমাৰ অমৰেন্দ্ৰ গগৈ ছাৰক ব্লগটোত আৰম্ভণিতে দেখাইছোঁ, আৰু শেষত এবাৰ দেখাই ব্লগটো সামৰি দিওঁ। ছাৰ একবাৰ ছাৰ সকলোকে আপুনি কিবা এটা কৈ দিয়ক, ব্লগটো সামৰিব খুজিছোঁ। ভাল লাগিছে, সুন্দৰ লাগিছে, গোটেইখন চাই আনন্দ হৈছে, সকলোকে ধন্যবাদ জনাইছোঁ আমাৰ সুন্দৰকৈ সকলো কাম সমাধান কৰাৰ কাৰণে। আৰু এনেকৈ সকলোৱে বিহুৰ হৈ কাম কৰি যাওক, তেতিয়াহে আমাৰ জাতিটো ৰব নহয়জন ছাৰ। গতিকে ইমানকে কৈ আপোনালোকৰ পৰা বিদায় জনাইছোঁ, ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কমেণ্ট কৰি দিব, থেংক ইউ।